नमस्कार सर्वदासकल आमार सरकारी कर्मचारीসকলৰ বাবে আজিৰ এই সুখবৰটো দিছে যি বিজনেছৰ সূত্ৰ অনুসৰি কেন্দ্ৰীয় কৰ্মচাৰীয়ে লাভ কৰিব হোলীৰ উপহাৰ। কেন্দ্ৰীয় কেবিনেটে ডিএ বৃদ্ধিৰ বাবে অনুমোদন জনাইছে। অৱশ্যে আনুষ্ঠানিকভাৱে ঘোষণা কৰা হোৱা নাই। বুধবাৰে অনুষ্ঠিত হোৱা বৈঠকৰ কোনো সংবাদমেল অনুষ্ঠিত হোৱা নাই, নতুবা কোনো প্ৰেছ বিজ্ঞপ্তিও প্ৰকাশ কৰা নহল। এইবাৰ मोदी सरकार हो डियरनेस भात्ता 4% बृद्धि करा होइसे। डियरनेस भात्ता एतिया मोट 42% बृद्धि पाइसे। AICPI IWR परिसंख्यार भित्तित मुद्रास्फीतिर हिसाब करी कर्मचारीসকলক भात्ता दिया हय। प्रति 6 माहर मुरे मुरे संशोधन करा हय। लगते जनाइसे जे नतुनकै डियरनेस भात्ता 2023 सनर जानुवारी माहर परा प्रयोज्य हब। জানুৱাৰী মাহৰ আগতে 38% হাৰত কৰ্মচাৰীসকলে ডিয়াৰনেছ এলাউন্স লাভ কৰি আছিল। বুধবাৰে মোদী চৰকাৰৰ কেবিনেটে ডিয়াৰনেছ ভাত্তা পৰিসংখ্যা পুনৰ নিৰীক্ষণ কৰে যদিও এই মুহূৰ্তত আনুষ্ঠানিক অনুমোদন ঘোষণা কৰা হোৱা নাই। ইয়াক 42%লৈ বৃদ্ধি কৰাৰ ক্ষেত্ৰত একমত হ'ব লাগিব। সূত্ৰ অনুসৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিজেই হোলীৰ পূৰ্বে এই কথা ঘোষণা কৰিব পাৰে। ইয়াৰ পিছত কেবিনেটে এই বিষয়ত অনুমোদন দিব। হোলীৰ পিছত বিত্ত মন্ত্ৰালয়ে অৱগত কৰিব। অধিসূচনা প্ৰকাশ পোৱাৰ পিছত কেন্দ্ৰীয় কৰ্মচাৰী দৰমহা বৃদ্ধিৰ কাম আৰম্ভ হ'ব। সূত্ৰ অনুসৰি মাৰ্চ মাহৰ দৰমহাৰ লগতে নতুন ডিয়াৰনেছ ভাত্তাও দিয়াটো নিশ্চিত। অৱশ্যে একাংশ কৰ্মচাৰী দৰমহা বৃদ্ধিৰ লগতে এপ্ৰিল মাহৰ দৰমহাও দিয়া হ'ব। গতিকে সৰ্বদাসকল এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'ৰ মূল বিষয়। আপোনালোকে যদি এই ভিডিঅ'টোৰ মাধ্যমত কিবা এটা কথা জানিব পাৰে বা কিবা ভাল পায়, তেনেহ'লে অনুগ্ৰহ কৰি আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি আগন্তুক দিনত প্ৰেৰণা জগাব। আৰু যিসকল সৰ্বদা আমাৰ এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছে তেওঁলোককো অনুৰোধ, পৰৱৰ্তী সময়ত চৰকাৰী চাকৰিয়ালসকলৰ বিভিন্ন খবৰসমূহ সম্পূৰ্ণ সঠিক শুদ্ধ তথ্যৰ ওপৰত পোনপ্ৰথমে পোৱাৰ বাবে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বটনটো অন কৰি ল'ব। গতিকে আমাৰ আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। ধন্যবাদ।